nilai na jalan isor laka anma beramakan dunan tu entah hui kita jalan day guna rada nak berbo aru imcium kan kini khusi pan ikilo ni tak kisah boleh bi takkan bi entah cara se takkan bi recognize kru kolagi guna itu takkan recognize kru boleh dia imcium kini bisi khusi pan aru kerabaman kini bisi khusi pan boleh kerabaman bi entah chat amkan instant ini ada ulang dia boleh kerabaman kini bisi Kunci bahu, nanti isol laga atma bra itu. Amakan Eastern, kita ada taka chat satta tu. Isol laga boram bra, blessing mula kena jabul lagi day guna. Jauh blessing banyak bo, aru. Kiman presiden view, alak alak chat laga. Obis terus kan kiman asal takan. Fokke isol laga kian atma bra di dibit. Jauh kian deh taki jabul itu. Amakan tiga minum pasangan please. Amakan jadi aibo, tiga kan jadi karam aibo. Pasangan kiman angin asal. Amakan ikut orang ini beradna kuri bo, lebih itu pasti orang yang pernah amakan hak ayana, dengan semua orang ini beradna kuri bo, atau teacher, brothers, kiman, ayana, ENPUD, chat ala ala ini dengan semua pisau laka atma beradilah jadi ini, mana ikut orang ini beradna kuri bo, beradna kuri bo. Hallelujah, semua pisau, semua, dalam semua itu. Amen. Isu laga, nam tanggung beresi,
আজি লাগাতেন খুশি সুব্রাই আমাকে রাস্তা খুলি দিছে এগুলো আমার সব মানুষ খুশি লাগাতেন আছে এসু লাগানাম আমি উৎসাহ বুঝে আছি আমার সব খুশি লাগা দিন আছে আমার খান একলা নহয় আমার খান ছুইটা থাকা সাতটা এটু মানুষ ভাল পড়া নহয় কিন্তু ইসুর ভাল পড়া এটু আমাকে রাস্তা খুলি দিছে দরবাজা খুলি দিছে এটু পড়া আজি আমার খান খুশি লাগা প্রোগ্রাম ডাঙর বানাই দিয়ে কিনা আমার খান ইয়াদি এম্বু প্রেসিডেন্ট ব্রান হয়ে কিনা এটু প্রোগ্রাম খুলাই দিয়ে কিনা আমার ফিউচার আহা কারণে আহা দিন কারণে আমার ব্লেসিং মাঙ্গি হয়ে কিনা চাহলে কারণে আমার সব ইয়াদি আরো বার্তা করে কিনা হয়ে আছে আরো করে থাকি মই কবলে মন যা অলপ আমার খান ইয়াদি টিচার ইউনিয়নটো কেনেকা ফর্ম কৰিছে কেনেকা ষ্টাৰ্ট কৰিছে বুলিলে এইটো কয় নাকা কয় বুলি কি নাকা মাতিতে তীক্ষ আছে কৈলে এইটো পিছপাক নাজানি থাকিছে এইটো টাইমতে খুশি কি পায় মুণ্ডক কি পায় কেনেকা থাকিছে জ্ঞানা খান পৰাটো আমাৰ খান ইম পিউ মানুহ খান ইয়াতে কিমান আছে তাই খান পৰাটো আমাৰ কি জানে আমাৰ খান ইয়াতে ইউনিয়ন টিচাৰ লগা ইউনিয়ন থকাটো আজিপৰা গৈ কিনা 23 years আহি আছে ইউনিয়ন ফৰ্ম কৰি কিনা এইটো টাইমতে আপোনাৰ খান পৰা আপুনিটো আলগ আছে আপুনিটো কোন আছে কোৱা নাই এই কি মানুহ আছে সবকে মদত কৰি কিনা আহাৰ পৰা আশাক আমাৰ খান খুচি পাই কিনা আমাৰ খান চাকচেছ কৰি কিনা ৰাস্তা সবকে আমাৰ খান মানুহকে নাপাৰা লাগাবি আপোনাৰ খান এডভাইচ পৰা আপোনাৰ খান পৰা মদত কৰি কিনা পাৰি কিনা আহা আহি আছে আৰু আজি ইছৰ পৰা এইটো প্ৰগ্ৰাম কৰি দিয়াটো গুবলে নাপাৰা লগা খুচি দিন আছে কৰি কিনা আমাৰ টিক্ষৰ মানুহ সব পৰা তাই খান খুচি পা লগা আপনাকে আমার খান খুশি পা লাগা আপনার আহা খান সব লগতে টিখির নামরা ট্রাইব কমিউনিটি নামরা আমার খান ইতিয়া কোয়া নিচিনা ছয়টা স্টার্টি আছে ইতিয়া পরা তো আমার খান সাতটা হব হয়ে কিনা আমার খান লাগা ইম্বু প্রেসিডেন্ট ব্রা হয়ে কিনা চিত্র করছে কিমান কি খুশি আমার কি ইতিয়া আমার খান লাগা ইম্বু লাগা লিবার্টি এন্ড ইউনিটি এইটো ইউনিটি হইলে লিবার্টি হয় তো ইউনিটিটো কেনেকুৱা আহিব এইটোতো আমাৰ সব জানা কথা আছে সুস্থ হ'ব লাগে সুস্থ লগা কাম কৰিব লাগে আৰু মৰম কৰিব লাগে সুস্থাতে মৰম মাতিতো মৰম পৰাই সুস্থা হয় আৰু সুস্থা পৰাই মৰম হয় আপোনাৰ মই ভাঙি একদম খুশি পাই কিনে ইমান ডাঙৰ প্ৰগ্ৰাম বনাই কিনে ৰখি কিনে আমাকে আৰু ব্লেছিং মাঙি দিয়া আৰু একচেপ্ট কৰিয়া ইছুৰে আমাৰ খান চব কাৰণে এইটো একদম ডাঙৰ ব্লেছিং আমাৰ খান মাটিতে ক'বলৈ গোটেই গৈ কিনে গৈ দিয়া যে আৰু কোৱা নিচিনা গোচা লগা মৰম দে আমাৰ খান থাকিব আৰু ইউনিটি থাকিব আৰু আমাৰ খান লগা ইউনিট একদম মিনিংফুল নেক্সট জেনেৰেশ্যন এটা আমাৰ ভাল দিন লগ কৰিব আৰু পাব উপায় কিনে এইটো মই লগা অলপ টাইম এইটো দিয়াৰ কাৰণে বেছি খুচি পাই কিনে এইটো কৈ দিয়া যে এইটো চেয়াৰপাৰ্চন লগা নাম দে প্ৰি মলা চাই দিবি একদম হাৰ্ট ফিল কংগ্ৰেচুলেশ্যন এইটো টিকৰ ইউনিয়ন ডিমাপুৰকে জনাই দি আছে আৰু আপুনি এখন লগা হোল হাৰ্টেড একদম অপেনলি এইটো মহান একিলো ইউনিয়ন একটা থাকিবলৈ কি শ্বেয়াৰ কৰিছে এইটো মন্দিৰ ৰাখিব আৰু কালিতো ষ্ট্ৰংগাৰ দেন য়েষ্টাৰডে দ্য ব্ৰাইডাৰ দেন য়েষ্টাৰডে এনেকুৱা মহান একিলো এতিয়াতো